হয়, ইতিমধ্যে সেই সভাৰ অন্ত পৰিছে। কাৰ্যনিৰ্বাহক সভা অতিকৈ গুৰুত্বপূৰ্ণ এখন কাৰ্যনিৰ্বাহক সভা। আমি ইতিমধ্যে জনাই আহিছিলোঁ যে বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত এই কাৰ্যনিৰ্বাহকত লোৱাৰ কথা আছিল, আৰু ইতিমধ্যে আমাক সভাপতি উৎপল শৰ্মা আৰু তাৰ লগতে উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই সেইখিনি কথা জনাইছে। আপুনি কোৱাৰ ধৰণেই আচলতে যিগৰাকী সাধাৰণ সহকাৰী সাধাৰণ সম্পাদক সৰ্জুন হাঞ্চিৰ কথা আমি চৰ্চা কৰি আহিছিলোঁ যে তেওঁক সাধাৰণ সম্পাদকৰ দায়িত্ব দিয়া হ'ব, বৰ্তমানৰ বাবে তেওঁকেই সাধাৰণ সম্পাদকৰ দায়িত্ব দিয়া হৈছে। আৰু আমাৰ লগত আছে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য, আমি তেওঁৰ সৈতে কথা পাতিব বিচাৰিম। আজি এখন খুব গুৰুত্বপূৰ্ণ কাৰ্যনিৰ্বাহক সভা আৰু তাত বিভিন্ন গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে। আমি দেখিছোঁ যে যিগৰাকী সাধাৰণ সম্পাদকৰ দায়িত্ব যাক দিয়া হৈছে সৰ্জুন হাঞ্চিৰ, তাক লৈ আপুনি কৈছে যে বিভিন্নজনে খুব উৎসাহেৰে তেওঁক আদৰণি জনাইছে, গতিকে অলপমান সেই বিষয়ে। আমি আজি ৰাজ্যিক কাৰ্যনিৰ্বাহকত সভাপতি উৎপল শৰ্মাৰ মই আমাৰ পাঁচগৰাকী সহকাৰী সম্পাদকৰ মত লৈ ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক হিচাপে সৰ্জুন হাঞ্চিৰ নাম প্ৰস্তাৱ কৰাৰ লগে লগেই সমগ্ৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সকলো বিষয়বীয়া সদস্য সদস্যাই থিয় হৈ সৰ্বসন্মতক্ৰমে হৰ্ষোল্লাসৰ মাজত এই প্ৰস্তাৱ গৃহীত কৰে। আৰু আজি এই মুহূৰ্তটো আমাৰ সুদূৰখন ছাত্ৰ সন্থাৰ কাৰণে অত্যন্ত আনন্দৰ মুহূৰ্ত, গৌৰৱৰ মুহূৰ্ত। পাহাৰ ভৈয়াম সামৰি সমগ্ৰ অসমৰ খিলঞ্জীয়া মানুহক একত্ৰিত কৰি সম্প্ৰীতিৰ দোলেৰে শক্তিশালীভাৱে বান্ধি আগবাঢ়ি যোৱাৰ যি চিন্তা, এই চিন্তাক অধিক গতিশীল আৰু শক্তিশালীভাৱে আগুৱাই নিব পৰা যাব, সেই আস্থা আৰু বিশ্বাস আমি ৰাখিছোঁ। আৰু সৰ্জুন হাঞ্চি ডাঙৰীয়াৰ প্ৰতি অসমৰ জনসাধাৰণৰ দিহা পৰামৰ্শ আৰু আশীৰ্বাদ বিচাৰিছোঁ। শংকৰজ্যোতি বৰুৱাৰ অভিযোগ, যিখিনি অভিযোগ আছিলে, যিখিনি অভিযোগ এগৰাকী ছাত্ৰীয়ে উত্থাপন কৰিছিলে, আজি দেখা পোৱা গৈছে তেওঁলোকো ইয়ালৈ আহিছিলে আপোনালোকৰ সৈতে লগ কৰিবলৈ তেওঁলোকে বিচাৰিছিলে, গতিকে তেওঁলোকক কি আশ্বাস দিয়া হৈছে, কি কোৱা? তেওঁলোকৰ লগত আমি কথা পাতিছোঁ আৰু কথাখিনি আপোনালোকে সভাপতি ডাঙৰীয়ে কৈছে, সভাপতি ডাঙৰীয়ে যিখিনি কথা কৈছে সেইখিনি। গতিকে সেয়া ধন্যবাদ। সেয়া আছিলে উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য, আৰু তেওঁ ইতিমধ্যে জনাইছে যে সভাপতি উৎপল শৰ্মাই কোৱাৰ দৰেই আচলতে এখন কমিটি তেওঁলোকে গঠন কৰিছে, তদন্ত কমিটি গঠন কৰিছে, আৰু সেই তদন্ত কমিটিয়ে অনাগত সময়ত সিদ্ধান্ত ল'ব। তেওঁলোকে ছাত্ৰীগৰাকীৰ সৈতে কথা পাতিব আৰু তাৰ লগতে এই যি অভিযোগ উত্থাপন হৈছিলে শংকৰজ্যোতি বৰুৱাৰ বিৰুদ্ধে, যিখিনি অভিযোগ উত্থাপন হৈছিলে সেই অভিযোগখিনিত তেওঁলোকে তদন্ত কৰি অহা যিখন কাৰ্যনিৰ্বাহক হ'ব তাৰ আগে আগে তেওঁলোকে সেই ৰিপৰ্ট ছাবমিট কৰিব লাগিব, সেই ৰিপৰ্ট তেওঁলোকে দাখিল কৰিব লাগিব, আৰু তাৰ ভিত্তিতে অনাগত সময়ত সিদ্ধান্তসমূহ লোৱা হ'ব। তাৰোপৰি আমি উৎপল শৰ্মাৰ পৰা জানিব বিচাৰিছিলোঁ যে যিগৰাকী এতিয়া বৰ্তমানৰ সাধাৰণ সম্পাদকৰ দায়িত্ব দিয়া হৈছে সৰ্জুন হাঞ্চিৰ, কিন্তু পৰৱৰ্তী সময়ত এগৰাকী সাধাৰণ সম্পাদক, স্থায়ী সাধাৰণ সম্পাদকৰ প্ৰয়োজন হ'ব, গতিকে তাৰ বিষয়ে কি কৰা হ'ব, তাত কি কৰা হ'ব, সেয়া তেওঁ ক'লে যে অহাটো যিখন কাৰ্যনিৰ্বাহক সভা, সেই কাৰ্যনিৰ্বাহক সভাত সেইখিনি কথা সিদ্ধান্ত লোৱা হ'ব।